হোলীৰ উৎসাহত অতিবাহী গল উজনি নামনি। কোভিড মহামারীর পাছত মুক্তমনে রঙর খেলা খেলিলে রাজ্যবাসী। বরপেটার দোল উৎসবত ভিড় করেছে শত সহস্র লোকে। মহানগরীর ফাঁসি বজারতো সৃষ্টি হল এক অনন্য পরিবেশর। আবিরর রঙে রঙিন রাজ্য বরপেটা সত্রত আধ্যাত্মিক পরিবেশে বিরাজ করেছে। আর বরপেটা সত্রত আজি ভরদোল, এইবার চারিদিনিয়াক যে সত্রত পালন করা হয়েছে দোল উৎসব। কিছু আধুনিকতা ছাপ পৰিছে যদিও হোলী গীতৰ আধাৰত গীত ৰচনা হৈছে বা গাইছে। আকাশ বতা হোলির রঙে রঙিন হয়ে পড়া পরিলক্ষিত হয়েছে। আর এই দৃশ্য আর এইদরে সমদল করে বিভিন্ন অঞ্চল পরিভ্রমণ করেছে। হোলি গীত যদি এওঁলোকৰ কাষত যাব পাৰো তেতিয়াহলে উপলক্ষে দেখবলে পাওয়া গেছে মঙলদৈ বেগামুখর যে মন্দির আছে, এই মন্দিরের উদ্যোগত প্রতি বছরে এই বছরও এই ফাকুয়া উৎসবের আয়োজন করেছে। আর এই ধরনের ফাকুয়ার গীত গায় হোলি গীত কেজলকে এই ধরনের শোভাযাত্রা করেছে আমি দেখাইছো। মঙলদৈ দৃশ্য আর মঙলদৈ শহরত এই ধরনের হোলি গীতর গীত গায় ধরনের শোভাযাত্রা করেছে। আমি হোলি গীতের মাজলকে যাব। সাংস্কৃতিক যেটো প্ৰগ্ৰাম ইয়াত আয়োজন কৰা হৈছে মোৰ সতীৰ্থ মনোজে দেখাইছে ইয়াৰ দৃশ্য। সকলোৱে বৰ্তমান এনেদৰে থানা চাৰিআলিত পেণ্ডেল বনোৱা হৈছে। যি মন্ত্ৰী সঞ্জয় কিষাণ তেখেত উপস্থিত আছে, তেখেতৰ উপস্থিতিত আজি এনেদৰে খুব সুন্দৰভাৱে দুদিনৰ পৰা তেওঁলোকে এনেদৰে আয়োজন কৰিছে, হোলীৰ আয়োজন কৰিছে। সকলো লোকক ইয়াত নিমন্ত্ৰণ জনোৱা হৈছে, তিনিচুকীয়াবাসী ৰাইজ ইয়াত আহিব পাৰিব। তাৰ খোৱাৰ বাবে ইয়াত আয়োজন কৰা হৈছে, সকলোৱে খাব পাৰিব। তাৰ লগতে ফাংচন যিহেতু ইয়াতে খুব ধুনীয়া সাংস্কৃতিক প্ৰগ্ৰাম ইয়াত আয়োজন কৰা হৈছে। সকলোৱে যে একেলগে ইয়াত একত্ৰিত হৈছে প্ৰগ্ৰাম, যিটো ভোজপুৰী সংগীত ইয়াত আয়োজন কৰা হৈছে। আমাদের চিত্রায়ন শিলচর থেকে প্রতি বছর আমরা শিশুদের নিয়ে এবং আমাদের বয়োজ্যেষ্ঠ যারা আছে সকলকে নিয়ে আমরা একটি শোভাযাত্রা আয়োজন করে থাকি বসন্ত উৎসবের দিন। নিউজ ডেস্ক রিপোর্ট, নিউজ18 অসম নর্থ ইস্ট।
আৰু এতিয়া সময় হৈছে বৰপেটাৰ কীৰ্তনঘৰৰ চৌহদৰ পৰা পোনপটীয়া সম্প্ৰচাৰৰ, য'ত উপস্থিত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা। ৰাজু, আপোনাৰ কাষলৈ গৈছোঁ, আৰু যিহেতু বৰপেটা কীৰ্তনঘৰৰ এই ফল্গুৎসৱ বা দেউলৰ কথাই বা মহাত্মই সুকীয়া, লাখ লাখ ভক্তৰ প্ৰত্যেক বছৰে সমাগম হয়, এক অনন্য পৰিৱেশে বিৰাজ কৰে। বৰ্তমান আপুনি সামগ্ৰিক পৰিৱেশ দেখুৱাওক আৰু ভক্তসকলৰ মনৰ ভাৱৰ বুজ লওক। প্ৰাঞ্জল, সঁচাকৈ এতিয়া বৰপেটা বৰধাম উদুলি মুদুলি হৈ পৰিছে। আমি যদি ইয়াৰ পৰিৱেশ প্ৰথমতে এবাৰ দেখুৱাই ল'ব বিচাৰোঁ, ইয়াত যিহেতু আজি ভৰদেউল আৰু তৃতীয়টো দিন, আজি এইবাৰ যিহেতু চাৰিদিনীয়াকৈ উদযাপন কৰা হৈছে বৰপেটাৰ দৌল উৎসৱ, আৰু বৰপেটাৰ দৌল উৎসৱৰ আজি তৃতীয়টো দিনত এনেধৰণে ভৰদেউলৰ দিনটো ইয়াত আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে যথেষ্ট সংখ্যক ভক্তই এনেধৰণে ভিৰ কৰিছে, বিভিন্ন স্থানৰ পৰা লোকসকল আহিছে। আৰু তাৰ লগতে ইয়াত যিহেতু বৰপেটা বুলি ক'লে এটা সুকীয়া পৰিৱেশ দেখা যায়, এক অনন্য পৰিৱেশ দেখা যায়, আৰু ইয়াত বিশেষকৈ হোলি গীতৰ মূৰ্ছনা দেখা যায়। হোলি গীত যেন আকাশে বতাহে থাকে, আবিৰ যেনেকৈ আকাশত উৰে, ঠিক একেদৰে আকাশ আৰু বতাহত হোলি গীতৰ মূৰ্ছনাও শুনা যায়। আমি হোলি গীত এটা শুনিছোঁ, আমি সেই হোলি গীতটিৰ মাজলৈ অকণমান আপোনালোকক লৈ যাব বিচাৰিছোঁ News18 অসম নৰ্থ ইষ্টৰ দৰ্শকক। এনেধৰণে প্ৰত্যেক স্থানতে আমি বিভিন্ন স্থান ঘূৰিছোঁ বৰপেটাৰ, আৰু তাতে আমি এনেধৰণৰ হোলী গীতৰ মূৰ্ছনা আমি শুনিবলৈ পাইছোঁ। আমি যদি ইয়াত চাওঁ তেনেহ'লে এবাৰ আমি পুনৰ দেখুৱাই ল'ব বিচাৰিছোঁ যে যথেষ্ট সংখ্যক লোকে এনেধৰণেই ভিন্ন স্থানৰ পৰা আহি তেওঁলোকে ভিৰ কৰিছেহি, আৰু সকলোৱে বৰপেটাৰ এই দৌল উৎসৱ বুলি ক'লে বিভিন্ন স্থানৰ লোকৰো আগ্ৰহ থাকে, তেওঁলোকে সেই আগ্ৰহ লৈ পেলাই ইয়াত আহি উপস্থিত হয়। আমি ইফালে যদি যাওঁ, কিছু দুই একে বিশেষ বেশভূষা লৈ ইয়াত বিভিন্ন স্থানত ঘূৰি আছে, সেয়াও যদি আমি দেখুৱাব পাৰোঁ, আৰু লগতে যিসকল লোক আহিছে তেওঁলোকৰ সৈতে যদি আমি কথা পাতিব পাৰোঁ, আৰু ছেলফি চলি আছে, খুব ছেলফি ফটোগ্ৰাফী এইবোৰো চলি আছে। কেনেকুৱা, বৰপেটাত প্ৰথমবাৰ অহা হৈছে নে আগতেও অহা হৈছে? এইবাৰ প্ৰথম আহিছোঁ, আহি বৰ ভাল লাগিল। ক'ৰ পৰা আহিছে? মই ৰোডৰ পৰা, বৰপেটা ৰোডৰ পৰা আহিছোঁ। আপুনি বৰপেটা ৰোডৰ? তাই মোৰ বাইদেউ হয়। আগতে আহিছে? আহিছিলোঁ, এবাৰ দিনতে আহিছিলোঁ, বহুত ভাল লাগিছে। আকৌ এইবাৰ আহিছোঁ। এইবাৰ আকৌ আহিছে, ভাল লাগিছে মুঠতে। ভাল লাগে, হোলি এইটোত আহিলে আৰু হোলিটো পূৰ্ণ নহয়, আমাৰ ইয়াতে আহিবই লাগিব। সেয়াই হোলি, সঁচাকৈ হেপ্পী হোলি। আৰু বৰপেটাৰ দৌল উৎসৱ সঁচাকৈ সুকীয়া, বৰপেটাৰ দৌল উৎসৱ সঁচাকৈ অনন্য। আমি ইয়াৰ পৰিৱেশটো দেখুৱাইছোঁ, আৰু তাৰ লগতে আমি কৈছোঁৱেই যে ইতিমধ্যে যে বৰপেটাৰ হোলি গীত, সকলোৰে মুখত হোলি গীত শুনা যায়, বিভিন্নজনে হোলি গীত তেওঁলোকে বিভিন্ন স্থানত পৰিৱেশন কৰি থাকে। আমি বাহিৰলৈ যদি যাওঁ প্ৰাঞ্জল, বাহিৰত কিন্তু কিছু অনন্য কেইখনমান দোকান আছে, বিপণী আছে, যিখিনি সময় লাগিব সেই সময়খিনি নিশ্চয় আমি দুই একৰ সৈতে কথা পাতিও যাম, কিন্তু যদি সেই বিপণী কেইখন আমি দেখুৱাব পাৰোঁ, ইয়াত কেইখনমান বিপণীয়ে বিশেষ আকৰ্ষণ লাভ কৰিছে আৰু ছ'চিয়েল মিডিয়াত যথেষ্ট চৰ্চা লাভ কৰিছে। এখন বিশেষ বিপণীৰ যিখন পোষ্টাৰ বৰ্তমান বিভিন্ন স্থানত চলি আছে, সেই পোষ্টাৰখনক লৈ পেলাই আলোচনাও চলি আছে যে ৰাছিয়াৰ বন্দুক, আমাৰ হাতত আছে ৰাছিয়াৰ বন্দুক, ইউক্ৰেইনৰ পিচকাৰী, আমি সেই দোকানৰ কাষলৈও যাম। কিন্তু তাৰ পূৰ্বে ইয়াত যদি কোৱা যায় তেনেহ'লে বৰপেটাৰ দৌল উৎসৱৰ সময়ছোৱাত এটা বিশেষ আকৰ্ষণ সকলোৰে যে আলু ভাজা আৰু ৰঙা ডিমা, ৰঙা ডিমা আৰু আলু ভাজাৰ কথাটো আছে ইয়াত প্ৰত্যেকেই বৰপেটাৰে যিসকল লোক আছে তেওঁলোকে আলু ভাজা আৰু ৰঙা ডিমাৰ সোৱাদ লয়। কিন্তু এইবাৰ ৰঙা ডিমাৰ যিটো ৰঙা ডিমা, বৰপেটাবাসীয়ে ৰঙা ডিমা বুলি কয়, তেওঁলোকে এই ৰঙা ডিমটো যিটো আমি কণী বইল কণী সিজাই পেলাই ৰঙাকৈ ভজা হয় সেইটোৰ নাম দিছে এটা ৰকেট ডিমা, ইফালে দিছে ৰকেট আলু। আৰু ইফালে যদি যাওঁ, যথেষ্ট আকৰ্ষণ সকলোকে কৰিছে এইখন বিশেষ বিপণীয়ে বিশেষকৈ যে চেৰেংকৈ বুকুত জুই লগা আলু,
চেৰেংকৈ বুকুত জুই লগা আলু আমি এই মুহূৰ্তত দেখুৱাইছোঁ। এয়া আলু ভাজা। এই আলু ভাজাখিনিৰ যি আকৰ্ষণ কৰিবৰ বাবে বিভিন্ন ইয়ালৈ যিসকল আহিব তেওঁলোকক যাতে আকৰ্ষণ কৰিব পাৰে, আকৰ্ষিত কৰিব পাৰে, তাৰ বাবে এনেধৰণৰ তেওঁলোকে টেগলাইন লগাইছে, চেৰেংকৈ বুকুত জুই লগা। পুষ্পা ছবিখন নিশ্চয় সকলোৱে আছে, যথেষ্ট জনপ্ৰিয় এখন ছবি, য'ত লিখিছে জোকে গা ৰেহি আলু, ৰাছিয়ান আলু, ক'ৰবাত কোনোবাই লিখিছে ৰাছিয়ান আলু, বা ইয়াত নাম দিছে লাডেন ডিমা। আমি ৰঙা ডিমাৰ কথা ইতিমধ্যে কৈছোঁ যে বইল যিটো কণী, সিজোৱা কণীটো ইয়াত সকলোৱে ডিমা বুলি কয়, কণীটোক ডিমা বুলি কয়, আৰু সেই ৰঙা ডিমা, ৰঙাটো ৰঙা ডিমা বুলি কয় যিহেতু ৰঙাকৈ ভজা হয়, গতিকে ৰঙা ডিমা আৰু আলু ভজা, আলু ভজাৰ বাবে আকৰ্ষণ কৰিবলৈ চেষ্টা কৰিছে চেৰেংকৈ বুকুত জুই লগা আলু, আৰু ঠিক একেদৰে ৰঙা ডিমাটো তেওঁলোকে এইবাৰ নাম দিছে জোকে গা ৰেহি আলু, লাডেন ডিমা। আমি অকণমান যদি আগলৈ যাওঁ তেনেহ'লে আগত গ'লেও আমি তেনেকুৱা ধৰণৰ পৰিৱেশ দেখিম। বাইদেউ, এইটো চেৰেংকৈ লগা, চেৰেংকৈ বুকুত জুই লগা আলু খালে নেকি? খালো। অলপ জ্বলা হয়, ভালেখিনি জ্বলা হয়, সেইকাৰণে সেইটো নাম দিছে, ভাল লাগিছে খাই পিনে, খাই ভাল লাগিছে। নিশ্চয় সুন্দৰ আৰু আধ্যাত্মিক পৰিৱেশ আমি দেখিবলৈ পাইছোঁ বৰপেটাত, আৰু বৰপেটাবাসীৰ মৰম আৰু আতিথ্যৰ কথা এই দৌল উৎসৱৰ সময়ত আৰু নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই, আৰু সকলো আনন্দিত, সকলোৱে সকলোকে আদৰণি জনাইছে বৰপেটাৰ এই দেউল মহোৎসৱলৈ। পোনপটীয়া সম্প্ৰচাৰ আমি পৰৱৰ্তী সময়তো দেখুৱাই থাকিম। আৰু বাতৰিত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। নমস্কাৰ, ক্ৰিপ্ট' কি সমাজৰ এটি নতুন খণ্ডলৈ আপোনাক স্বাগতম। ক্ৰিপ্ট'ৰ ব্যৱহাৰ কৰি ডুবাইত নিজৰ উদ্যম বৃদ্ধি কৰিবলৈ এবাৰ ৰাছিয়াৰ দৃষ্টি। ৰয়টাৰ্ছৰ সূত্ৰ অনুসৰি ৰাছিয়াই সম্প্ৰতি UAEৰ প্লেটফৰ্মৰ প্ৰতি আকৰ্ষিত হৈছে। সমান্তৰালকৈ এই ক্ৰিপ্ট' ফাৰ্মসমূহৰ জৰিয়তে আৰৱ ডলাৰৰ লিকুইডেশ্যনৰ কাৰণেও অনুৰোধ কৰি আহিছে। এনেদৰেই ইয়াৰ মাজৰেই কিছু UAEত এছেটছ ক্ৰয় কৰিব বিচাৰে, যি নেকি অন্যান্য নিজৰ সম্পত্তি ফিয়েট মানিলৈ ৰূপান্তৰিত কৰিব বিচাৰে, কিয়নো ইয়াৰ দ্বাৰা বিষয়টো লুকাই ৰাখিব পাৰে। এটা এক্সচেঞ্জৰ তথ্যত প্ৰকাশ পাইছে যে ছুইছ ব্ৰ'কাৰ্ছৰ পৰা তেওঁলোকলৈ বৃহৎ পৰিমাণত অনুৰোধ আহিছে, য'ত আৰৱ ডলাৰৰ বিটকইনক লিকুইডেট কৰিবলৈ কোৱা হৈছে। দৰাচলতে তেওঁলোক ভীতিগ্ৰস্ত হৈছে এইকাৰণেই যে ছুইজাৰলেণ্ডৰ অধিকাৰীয়ে ফাণ্ডক ফ্ৰীজ নকৰিবলৈ কৈছে। ফাৰ্মে কৈছে যে সকলো অনুৰোধ $2 বিলিয়ন বা ততোধিকৰ বাবে আছিল। ডুবাই হ'ল এক বিজনেছ হাব, লগতে ইয়াত ক্ৰিপ্ট'ৰ বজাৰৰ ক্ৰমাগতভাৱে বিকাশ হৈ আছে। আনহাতে মস্কো আৰু পশ্চিমীয়া শক্তিৰ মাজত পক্ষ লোৱাৰ ক্ষেত্ৰত বিৰত থাকে। ইয়াৰ দ্বাৰা ৰাছিয়াৰ লগত নিজৰ উদ্যম ৰক্ষা কৰিবলৈ এটা পথ মুকলি হৈছে। ৰাছিয়া ইউক্ৰেইনৰ সংঘৰ্ষৰ ওপৰত পশ্চিমীয়া অনুমোদন চলি থকাত বিশ্বজুৰি ক্ৰিপ্ট' কাৰেন্সি এক্সচেঞ্জে ৰাছিয়াৰ ওপৰত প্ৰতিবন্ধকতা আৰোপ কৰি আছে। ৰাছিয়াই ইয়াক স্পেচিয়েল অপাৰেশ্যন নামাংকিত কৰিছে। এনেদৰেই বিশ্বৰ সবাতোকৈ ডাঙৰ ক্ৰিপ্ট' এক্সচেঞ্জ যেনে বাইনেন্স আৰু কইন বেছে এই কথা কৈ প্ৰতিবন্ধকতা আৰোপ কৰাৰ ক্ষেত্ৰত সহযোগিতা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, কাৰণ তেওঁলোকে নিবিচাৰে যে ক্ৰিপ্ট' কাৰেন্সি এই অনুমোদনৰ পৰা ৰক্ষা পৰাৰ এটা কাৰণ হওক। 140.7 মিলিয়ন চিপ বাৰ্ণ পইণ্টত জড়িত হৈছে চিপ আৰ্মীয়ে নিজৰ টোকেন বাৰ্ণ কেম্পেইন জাৰি ৰাখি এই বিশেষ চিপ বাৰ্ণিং টীমৰ বাৰ্ণ পইণ্টত 140.7 মিলিয়ন চিবা INU এড কৰা হৈছে। আৰু এই মাহৰ আৰম্ভণিতেই ইউ টুডে কৈছে যে ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহত বাৰ্ণ পইণ্টত 0.5 বিলিয়ন চিপ আছিল। লগতে বিগত 24 ঘণ্টাত 11 মিলিয়নৰো অধিক মিমে বাৰ্ণ কৰা হৈছে। জনছন চিপ বাৰ্ণ গেমছৰ অফিচিয়েল টুইটাৰ পেজ @SIP_Superstore কৈছে যে মাৰ্চ মাহত এই পৰ্যন্ত $3,105 মূল্যৰ চিপ ইনো বাৰ্ণ কৰাৰ বাবে তৈয়াৰ কৰা হৈছে, যি নিয়মিত ৰূপত প্ৰত্যেক মাহৰেই পঞ্চদশ দিনত হয়। ইয়াৰ মূল্য ডলাৰত 140,712.694 চিপ কেনাইন টকেনছৰ সমান হয়। আৰু 13 ইথেৰিয়াম শ্বেয়াৰ পেলাই দ্বিতীয় স্থানত এতিয়া প্ৰৱেশ কৰিছে। বিগত এসপ্তাহত লুনা টোকেনৰ দাম বৰ্ধিত হোৱাৰ পৰিপ্ৰেক্ষিতত ইয়াত TVL-ত ইথেৰিয়ামক শ্বেয়াৰ পেলাই দ্বিতীয় বৃহৎ ষ্টেকৰ প্ৰাইমেৰী ডিজিটেল কাৰেঞ্চিত পৰিণত হয়। টেৰাৰ লুনা কইন ইথাৰৰ কইনক অতিক্ৰম কৰে, যি সম্প্ৰতি মুঠ মূল্যৰ $28 বিলিয়নৰ অধিক। যি ডেটা ৰিপৰ্ট কৰা হৈছে সেই হিচাপত টেৰা ক্ৰিপ্ট' প্ৰজেক্টত 226,325ৰো অধিক ষ্টেকাৰ্ছ আছে, যি 29.5 বিলিয়ন ডলাৰ মূল্যৰ। লুনা টোকেনৰ বাবে একাউণ্টেবল হয়
নবীযতন নেটৱৰ্ক ইথেৰিয়ামক চেৰ পেলাই দ্বিতীয় স্থানত এতিয়া প্ৰৱেশ কৰিছে। ষ্টেকিং ৰিৱাৰ্ডছে এক ৰিপৰ্ট জাৰি কৰিছে য'ত দেখুওৱা হৈছে যে সম্প্ৰতি লুনাৰ পৰা নেটৱৰ্কৰ টোটেল ভেলু লকআপৰ আধাৰত ETH কইনক পিছ পেলায়। লুনাৰ লগত 29.5 বিলিয়ন ডলাৰৰ অধিক মূল্যৰ টোকেন আছে। ইথাৰৰ লগত নিজৰ নেটৱৰ্কৰ অধীনত 25.9 বিলিয়ন ডলাৰৰ লকড ভেলু আছে। খেলৰ ভৱিষ্যত ক্ৰিপ্টো আৰু NFTৰ PWC ৰিপৰ্ট অনুসৰি PWC নতুন ৰিপৰ্টত এইখিনি তথ্য প্ৰকাশ পাইছে যে NFT আৰু অন্যান্য লগতে ডিজিটেল সম্পদক স্পৰ্টছ ইণ্ডাষ্ট্ৰীৰ টপ 10 ট্ৰেণ্ডত ৰখা হৈছে। এই ৰিপৰ্ট য'ত উত্তৰ আমেৰিকাৰ বাবে স্পৰ্টছ আউটলুক সবিস্তাৰে দিয়া হয়। খেল উদ্যোগৰ জৰিয়তে বা খেল উদ্যোগৰ ভৱিষ্যত NFTৰ লগত জড়িত। স্পৰ্টছ টেকন'লজি ব্যৱহাৰৰ পৰিপ্ৰেক্ষিতত ফেন এংগেজমেণ্ট বৃদ্ধি কৰা পৰ্যন্ত কাৰকসমূহক গুৰুত্ব প্ৰদান কৰি ক্ৰীড়া উদ্যোগত 3টা জৰুৰী ইউজ কেচেছ দৰ হোৱা হৈছে। কালেক্টিবলছ, টোকেনাইজ পাছেছ আৰু ভাৰ্চুৱেল এক্সেছ টোকেন। এয়া আছিল আজিৰ ক্ৰিপ্ট' কি সমাজৰ এটা বিশেষ খণ্ড। আপোনালোকলৈ আগবঢ়ালোঁ, পৰৱৰ্তী খণ্ডত পুনৰ লগ পাম। নমস্কাৰ। আজি উত্তৰ গুৱাহাটীৰ দৌল মহোৎসৱত গৈ উপস্থিত হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। দৌল গোবিন্দ মন্দিৰত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাক উষ্ম আদৰণি জনোৱা হয়। ভক্তসকলৰ ব্যাপক উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গ'ল তাত আৰু সকলোৱে মুখ্যমন্ত্ৰীক গামোচা পিন্ধাই আদৰণি জনালে। তেওঁৰ সৈতে একপি চেলফি উঠিলে নিজৰ মোবাইল ফোনত আৰু ভক্তসকলে এই দৌল উৎসৱৰ জৰিয়তে মুখ্যমন্ত্ৰীৰ জৰিয়তে সকলো ভক্তবৃন্দৰ মাজত শান্তি সম্প্ৰীতিৰ বাৰ্তা বিলাবলৈ আহ্বান জনালে। মুখ্যমন্ত্ৰীয়েও হয়বৰ দিলে সেই কথাত আৰু সকলোৰে মাজত ঐক্যতা আৰু শান্তি সম্প্ৰীতি লগতে সামাজিক সদ্ভাৱ বৰ্তাই ৰখাৰ ক্ষেত্ৰত বিশেষ উদ্যোগ গ্ৰহণ কৰা হয় প্ৰত্যেক বছৰে দৌল গোবিন্দ মন্দিৰত আয়োজিত এই দৌল উৎসৱৰ জৰিয়তে। ইয়াৰ লগে লগে সময় হৈছে এটিৰ বাতৰি পাবি দিয়াৰ। নমস্কাৰ।